Good morning, children. Class 4a aru c tumalukor ahomiyar pathon aji path niya hoise part 7 sorai ba ekhini roijwa onkho aji 5 number diya hoise shuddho onkho likha itimoddhe ami agor khini ami korisu aji 5 number bra ko kadomor barikhon horu ne dangor uttor kadomor barikhon dangor kho এদিন তেওলোক কাইটিয়া নে জুপুহা গছৰ পৰা চৰাইজনী উৰি যোৱা দেখিলে উত্তৰ এদিন তেওলোকে কাইটিয়া গছৰ পৰা চৰাইজনী উৰি যোৱা দেখিলে গ চৰাই বাহটো পিয়লাটোৰ নে বাকস্তৰ সমান উত্তৰ চৰাই বাহটো পিয়লাটোৰ সমান ঘ কণীকেইটা পাতল নীলা নে সেউজীয়া ৰঙৰ উত্তর কণিকেইটা পাতল নীলা রঙর উঙ লাহে লাহে পোয়ালিকেইটার ঠেং পাখি গজিল উত্তর লাহে লাহে পোয়ালিকেইটার পাখি গজিল ছয় নম্বর তলর বাক্য কেইখাৰি কোনে কৈছে লিখা কেইটামান বাক্য দিয়া আছে কোনে কৈছে সেইখিনি লিখিব লাগে আমি ক নুচুবা নুচুবা মায়ে কৈছে বোলে চুলে কণী ঘোলা হৈ যায় উত্তৰ উক্ত কথাষাৰ ৰহিমে মাইকেলক কৈছিল খটো চাওঁ আহা উমনি আকৌ কি উত্তৰ উক্ত কথাষাৰ কাদমে সুধিছিল নাম্বাৰ গ চৰাই পোৱালিবোৰ ডাঙৰ হৈ উৰি গুচি গ'ল উত্তৰ উক্ত কথাষাৰ মাইকেলে কৈছিল এইখিনি আছিলে ক্লাছৱৰ্ক এতিয়া হোমৱৰ্কখিনি চাওঁ আহা হোমৱৰ্কত দিয়া হৈছে সৃষ্টিমূলক প্ৰশ্নৰ উত্তৰ লিখা ক কুলি চৰাইয়ে কিয় বাঁহ নাসাজে জানানে সিহঁতে ক'ত কণী পাৰে আৰু পোৱালি কেনেকৈ জগায় ডাঙৰক সুধি জানি লোৱা এইটো আছিল প্ৰশ্নটো তাৰ উত্তৰটো চাওঁ আহা উত্তৰ দিয়া হৈছে যে কুলি চৰাইয়ে নিজে বাঁহ নাসাজে ইহঁত অতি চতুৰ সেয়ে সিহঁতে কাউৰী বাঁহত কণী পাৰে আৰু কাউৰীৰ কণীবোৰ পেলাই দিয়ে আৰু পোৱালিবোৰ উৰিব পৰা হ'লেই কণীবোৰ পোৱালিবোৰ লৈ গুচি যায় এইটো আছিল উত্তৰটো তাৰপিছত নাম্বাৰ খ এইটো হোমৱৰ্ক দিয়া আছে তোমালোকে এইটো নিজে কৰিবা আৰু তোমালোকৰ ৰিভিজন টেষ্ট লোৱা হ'ব ৱেডনেছডে ডেট 1921ত লেছন 5, 6, 7 এই তিনিটা লেছনৰ পৰা তোমালোকৰ ৰিভিজন টেষ্ট লোৱা হ'ব ৱেডনেছডে আজিৰ পৰা ইমানেই থেংক ইউ